ডাম্পার চলাই চমক দিছে এগৰাকী যুৱতীয়ে। কৰ্মৰ লগতে চলাইছে পঢ়া শুনা, গাড়ী চলাই বিচাৰিছে সংস্থাপনৰ পথ। নুমলীগড়ৰ পোৰা বাংলাৰ দৃশ্যয়া। এই যুৱতীগৰাকীৰ নাম নিকি ওৰফে মেহবিজ। নুমলীগড়ত ডাম্পাৰ চলাই এই যুৱতীগৰাকীয়ে ইতিমধ্যে বহুজনৰ দৃষ্টি আকৰ্ষণ কৰিছে। ডাম্পাৰৰ লগতে সৰু গাড়ীৰ ভাড়াও মাৰে যুৱতীগৰাকীয়ে। বৰ্তমান এগৰাকী বেংক কৰ্মীক তেওঁ গাড়ীৰে অনা নিয়া কামত নিয়োজিত হৈ আছে আৰু কামৰ লগতে পঢ়া শুনাও সমানে চলাই গৈছে নিকিয়ে। চলোৱা আজি 4 বছৰ হৈ গ'ল। তো ৰিচেণ্টলি মই এতিয়া টাউনশ্বিপৰ পৰা বেংক অফ বৰোডালৈ মেনেজাৰ এগৰাকী গাড়ী চলাই আছোঁ মানে। মই ডাম্পাৰলৈকে চলাওঁ। যেতিয়া মই ডাম্পাৰখন লৈ যাওঁ তেতিয়া চবেই চাই পেলাই ৰৈ দিয়ে, বা ছোৱালীও ডাম্পাৰ চলাই নাই বুলি। হয়, হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিম এতিয়া, প্ৰাইভেটকৈ কৰি আছোঁ হয় যোৰহাটত। মানে যদি গাড়ীখন শিকিছে, চলাবলৈ ইচ্ছা আছে, তো চলাওক। কাৰণ এইটো নহয় যে অকল ল'ৰাই চলাব পাৰিব বা ল'ৰাই কৰিব পাৰিব, আপোনালোকেও পাৰিব কৰিবলৈ। যিটো আগ্ৰহ আছে সেইটো কৰি যাওক আৰু আগবাঢ়ি যাওক, সেইটোৱে থাকিলে আৰু। নিজৰ উপাৰ্জন নিজে চালকৰ কামৰ জৰিয়তে উলিয়াই গৈছে নিকিয়ে। ছোৱালী বুলি কোনোদিনেই তেওঁ থমকিৰোৱা নাই নিজৰ কামত। নিজৰ কামৰ উপৰিও ঘৰৰ সমীপৰ কোনো লোক অসুস্থ হ'লে তেওঁ নিজেই গাড়ী চলাই চিকিৎসালয়লৈ লৈ গৈ সহায়ো কৰে। ডাম্পাৰৰ চালকৰ আসনত বহা নিকিয়ে সেয়ে বহুতৰেই দৃষ্টি আকৰ্ষণ কৰিছে। নুমলীগড়ৰ পৰা বিনন ফুকন, নিউজ লাইভ।